গাইজ, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল ইউটিউব প্ৰণাছ ব্লগলৈ পুনৰবাৰ স্বাগতম জনালোঁ। আজি দিনটো মোৰ কাৰণে এটা স্পেচিয়েল দিন, কিয় জানেনে? কাৰণ আজিৰ দিনটোতে যোৱা বছৰ মই আজি মানে ব্লগ কৰিবলৈ ষ্টাৰ্ট কৰিছিলোঁ। এনেই আৰু মানে কোনো ব্লগ কৰিম বা একো হেৰি নাছিলে, বজাৰ কৰিব গৈছোঁ, এনেই ভিডিঅ' কৰি গৈছিলোঁ। তাৰপিছত ভাবিলোঁ ভিডিঅ' এটাকে বনাই দিওঁ আৰু হৈ গ'ল তেনেকৈ ব্লগৰ ষ্টাৰ্ট। আজি এবছৰ সম্পূৰ্ণ কৰিলে, আজি আকৌ সেই একেটা দিনতে বজাৰ কৰিব যাবলৈ ওলাইছোঁ। সেয়েহে ব'লকচোন একেলগে তেতিয়াহ'লে এপাক বজাৰ কৰি আহোঁগৈ। মৰিয়ণিত একদম বছৰ বিহু নোপোৱা ভিৰ, গোটেইখন এয়া আমাৰ বজাৰ বজাৰ মানে আমাৰ চাই চালো মেইন চালো মেইন চালো হাতত থকাটো মেইন নেকি সেইফালে বিকি দুবছৰ কৰোণাই ৰখালে, এইবাৰ কৰোণাই ৰখাব নাই। বিহু মেইন যোৰহাট পাইছোহি, এতিয়া আমি গৈ আছোঁ ৱেষ্ট ছাইড। ভাল বস্তু আছে নে বেয়া বস্তু আছে নাজানো, দেখাম। আজি আমাৰ মিলি গৈছে ৰেড ৰেড, তাইৰ মাজতে বেলেগ তাই ঘপাটো মাৰি পেলাই দিম পালে। আমি ৱেষ্ট ছাইডত সোমাইছোঁ, প্ৰথমে যাওঁ কিডছ ছেকশ্যন ভাইটিহঁতলৈ, তাৰপিছত আমাৰ ল'ম হয় ন চবিলে কিটো কিনিম কিটো নিকিনিম একো গম নোপোৱা যেন লাগে। বহি বহি বজাৰ কৰিবলৈ ভাগৰ লাগে, থিয় থিয় তেতিয়া বোলে এনেকৈ বহি লয়। বস্তুবোৰ দেখিয়ে থকা লাগিছে, একজনী অকণমানি ছোৱালী থকা হ'লে নহয় ন, একদম কিমান টিকলু মুকলুকৈ ধুনীয়াকৈ পিন্ধাই থ'লোহেঁতেন। পইচা নাই দুখীয়া মানুহ, তুমি টুপি কিনিছা হেৰি লাগিছে কেনেকুৱা কৰিছে কত গোটেই দেখিবলৈ অইন চিজ যে টুপিটো পিন্ধা যে অঁ হেলমেটটো কেনেকুৱা নিচিনা লাগিছে দেখিবলৈ মই চাইছিলোঁ, ইমান পইচা নালাগিলে। এনেকৈ মানুহ দুজনী এধলে এজনী এজনী, আজি এবছৰ হ'ল মোৰ ব্লগটোৰ আৰু ইয়াত ফালে তিনিজনী বজাৰ কৰি আছে। ভাল লাগিছে কিন্তু মোৰ মানে আউট অফ বাজেট, মই মানে এইটো চাকৰি পালেহে কিনিম। কিমান এনেকৈ টাইলৰত সোমাই টাইলৰ ভিডিঅ'টো ভিডিঅ' কৰিব আহিব লাগে। এইফালে জেতুকা, এইফালে জেতুকা বিকিছে, জেতুকা আমাৰ ঘৰতে আছে, টাউনৰ মানুহবোৰে নাপায়। এইফালে জেতুকা মাখিয়তী একদম হালধি বিহু বিহু লাগি গৈছে। আমাৰ গাঁৱৰ মানুহৰ এটাই ভাল যেনে জেতুকা মাখিয়তী সদায় আধা বস্তু ঘৰত থাকে। মুঠতে এইবাৰ কৰোণা চৰোণা নাই, বিহু একদম পুৰা বজাৰ ভিৰ। শাক শাক এশ এটা শাক খাবলৈ, শাক পাচলি কি লাগে, চিৰা মুড়ি তৰা পঘা একদম। আজিকালি দিগদাৰ নাই আৰু, টাউনতো চব খোৱাব মানে যোনটো ৰাস্তা এক মিনিট বা দুই মিনিট লাগে, ইমানেই ভিৰ হৈছে, ৰাস্তাটো পাৰ হ'বলৈ লাগিছে। জেতুকা মানে কোনেই নাই লোৱা, চবেই লয় জেতুকা, ইজ ইমোশ্যন মানে একদম। চব এইফালে কি লাগে বস্তু আপোনাক চব পাব। গ'ল একো পচন্দ হোৱা নাই, এটা পেণ্ট পচন্দ হৈছে আৰু কি পচন্দ হয় নাজানো, চাই যাওঁ। কাৰণ লৈ আহিছোঁ ট্ৰাইল কৰিবলৈ, কি ভাল লাগে ৰাইজ নাজানো, কিন্তু দামটো বহু দেখাম। এইকেইটা লৈছোঁ, কি কি ল'লোঁ ঘৰত গৈ ভালকৈ দেখাম। ছটা বাজিছে, বজাৰ কৰি ওলাই গৈছে, এতিয়া মই যদি গৈ আছোঁ চেভেন ছিষ্টাৰ তালৈ। এইবিধে ছোৱালী মানুহক আকৰ্ষণ নকৰে নহয়নে, বজাৰ অলৰেডি ডান হৈ গৈছে। এইবাৰ ভণ্টিহঁতে শ্বপিং কৰি আছে ছেভেন ছিষ্টাৰ তালৈ গৈ আছোঁ, দেখিয়ে কাপোৰবোৰ ভাল লাগিছে। অ' ভণ্টি মিঠাই জংচনৰ মিঠাই খাবলৈ ভাল, তাৰপাছত যোৰহাটৰ এখন ধুনীয়া আহিব পাৰে।
নাইন হয়েছে বজাই করে আহি করে আহি পেটালন সস নাই পড়ি আছে একদম ভালো অবস্থা মা তুমি আহা না পোন্ধৰ হৈছে প্ৰায় দোকানবোৰ এয়া বন্ধ কৰিছে গাঁও আমিও বজাৰ কৰি শেষ কৰিছোঁ এই বিহু নাচিবলৈ জাপি লৈছে চল্লিছ হৈছে এয়া দহটালৈ দহ মিনিট থকাত আমি ঘৰ সোমাইছোঁহি বজাৰ কৰি ভালে মানে একদম চাব নোৱাৰা হৈছে হ'লেও ভিডিঅ'টো নাহামৰ ভিতৰত গৈ এবাৰ কাপোৰখিনি দেখাই আজি ভিডিঅ'টো সামৰণি মাৰিম তেতিয়াহ'লে সিমান দেৰি চাই থাকক বাই বাই আহি গ'ল আমাৰ টিকলোক আজি ঘৰতে গৈছিলোঁ খালি মোবাইলটো থৈ যোৱা কাৰণে ইমান বেয়া পোৱা নাই সেইকাৰণে বজাৰ কৰি পালোঁহি ভাইটিলৈ জাৰ্চি অনা হৈছে জুখি চোৱা হৈছে কাইলৈ বিহু মাৰিবলৈ হ'ব বিহু একদম লিডতে প্ৰিয়তম হয় এয়া পিংকাক লগ পাই গ'লোঁ এইজনী পিংকি চাই দে যে আমাৰ ভিডিঅ' ব্লগ লৈ তৈ আছিলে বিহু নহয় ব্লগৰ এবছৰ এয়া চাৰ আৰু আছে এইফালে হৈ গ'ল বিহু কাপোৰ এইটো ভণ্টিৰ ফ্ৰক এইটো মোৰ জিন্স এইটো মোৰ পেণ্ট অলপ কাৰ্গো টাইপ এইটো ভণ্টিৰ ফ্ৰক এইটো মোৰ টি চাৰ্ট এইকেইটাও বিহু গিফ্ট খালি আজি অনা নহয় বাৰু হ'লেও ইয়া ইমানেই আৰু বিহু তেনেহ'লে ভিডিঅ'টো আজি ইমানতে সামৰোঁ আপোনালোকক ভালে ভালে থাকক